নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে এটি কেকৰ ৰেচিপি লৈ আহিলোঁ যোৱাকালি সৰু ল'ৰাটোৰ জন্মদিন আছিলে তাৰ বাবে এটা চকলেট কেক বনালোঁ এই কেকটো মই কেনেকৈ বনাইছোঁ সেইখিনি আপোনালোকক দেখুৱাম আহকচোন তেন্তে ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ ইয়াৰ বাবে ময়দা 1 কাপ আৰু 1 কাপৰ অলপমান কম ল'ব লাগিব কোকো পাউডাৰ 2 চামুচ ল'ব বেকিং পাউডাৰ 1 চামুচ আৰু বেকিং সোডা আধা চামুচ ল'ব প্ৰথমতে সকলোখিনি শুকান বস্তুখিনি চালনীৰে চালি ল'ব বাটি এটা কণী দুটা ভাঙি দি দিব চেনি 1 কাপ দিব ৰিফাইন তেল আধা কাপ দিব আৰু গাখীৰ 2 চামুচ দিব তাৰ পিছত জুলীয়া মিশ্ৰণখিনি ভালকৈ ফেটি ল'ব লাগিব এতিয়া অলপ অলপকৈ ময়দাখিনি দি যাব আৰু ভালকৈ ফেটি যাব ভিডিওটো দেখুৱাৰ ধৰণে 3-4 বাৰ মান অলপ অলপকৈ দি ময়দাখিনি ভালকৈ ফেটি ল'ব শেষত ভেনিলা এসেন্স অলপমান দি দিব আৰু পুনৰ ভালকৈ ফেটি ল'ব ভিডিওটো যেনেকৈ দেখুৱা হৈছে ঠিক তেনেকৈ ফেটি ল'ব এয়া মিশ্ৰণখিনি ৰেডি হৈ গৈছে এতিয়া কেক টিন এটা তেল মচি ল'ব আৰু ময়দা ছটিয়াই কেক টিনটো ৰেডি কৰি ল'ব আৰু বনাই লোৱা কেকৰ মিশ্ৰণখিনি কেক টিনটো দি দিব মাইক্ৰ ওভেনত 180 ডিগ্ৰীত কেকটো বেক কৰিব লাগিব 5 মিনিট প্ৰিহিট কৰি ল'ব কেকটো তাৰ পিছত ওপৰত কাজুৰ গুড়ি অলপমান ছটিয়াই দিব 180 ডিগ্ৰীত 30 মিনিটৰ 25 মিনিটৰ কাৰণে কৰিব পিছত 5 মিনিট আৰু অলপ সময় ৰাখিব লাগিব 5 মিনিটৰ কাৰণে আপোনালোকে এই কেকটো ইচ্ছা কৰিলে কুকাৰটো বনাব পাৰিব মাজতে চেক কৰিব চুৰিৰে এয়া চকলেট কেকটো ৰেডি হৈ গ'ল মোৰ এই চকলেট কেকৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে প্লিজ ভিডিওটোত এটা লাইক কৰিব কমেন্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত ভিডিওটো শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো ক্লিক কৰিব পুনৰ এটি নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম আজিলৈকে আহিছোঁ ধন্যবাদ